তল পেটটো বিষাই আছে নে কেনেকুৱা হঠাৎ এও মানে ফোন কৰি গলে আৰু বলে পেটৰ বিষটো অকমান বেছি হৈছে হস্পিটেল আহি পালো আৰু এনেকে দিয়া কষ্ট নমস্কাৰ বন্ধুসকল ৱেলকাম বেক টু আৱাৰ চেনেল বুলু নমস্কাৰ কেনে খবৰ আপোনালোকৰ আশা কৰিছো আপোনালোকৰ খবৰ বহুত বেছিয়ে ভাল আৰু আমাৰ খবৰো বৰ্তমান ঠিকে চলি আছে ইহঁতে বোলে আমাৰ ভিডিঅ' চাই বোলে আৰু অবা কি নাম তোমাৰ মোৰ নাম শ্ৰী অমলানজ্যোতি কাশ্যপ তোমাৰ অমলানজ্যোতি ইয়াৰ গাড়ী দেখিছানে নে কি মাল ভৰাই লৈছে এইবিলাক সৰু সৰু বাচ্ছাবিলাক কি কি কৰি থাকে আজিৰ যুগৰ লগতে আহিলো আশ্ৰমত দেউতাৰ আশ্ৰমত এখন হ'ল আমাৰ দেউতাৰ আশ্ৰম ইয়াতে এতিয়া আশ্ৰমৰ ভিতৰত কি কি আছে জংঘলত তাকে অলপ চাই লওঁ ইয়াত ধুনীয়াকৈ খেতি বাতি হৈ আছে আমাৰ যিহেতু এইখন আশ্ৰমত খেতি চেতি কৰা হয় আৰু ইয়াতে এতিয়া চব খেতিয়ে আছে মূলা পালেং আৰু ইফালে এয়া কি কি কৰিছা দেউতা খেতি হা কবিৰ পুলি আৰু ইফালে পচলাৰ খেতি কৰিছে পচলাৰ কাৰণে খাৰৰ কলা খাৰৰ কাৰণে কলা খাৰৰ কাৰণে কলবিলাক ফালি থৈ দিছে পানীলাও আছে জলকীয়া আছে কলত থোক আমাৰ বহুত কিবা কিবি ইয়াতে মানে আমাৰ হৈ থাকে এদিন বাৰু এটা খানা এটা খাব লাগিব আমি এনেকে ঘৰ যাওঁতে এনেকে জুই দি থৈ দিওঁতে পুৰা জুই লাগি গ'ল ইয়াতে এইবিলাকত পুৰা জুই লাগি গ'ল বাপৰে বাপ এতিয়া মানে কোনো নাছিলোঁ ইয়াতে অকণমান জুই দি থৈ গৈছিলোঁ কিন্তু ইয়াতে পুৰা এইবিলাক আছিলে ইয়াতে পুৰা জুই লাগি গ'ল এই লাহে লাহে গণেশ দা ফ্ৰম ইটালী অ'কে হাউ কাম হিয়াৰ Okay, you're from Chile. South America. Okay, nice to... Do you know where is Chile? Yeah, I know Chile. Where? Chile is in South America. Okay, মানে কি হৈছে পুরা টুরিস্ট প্লেস অন নিচে নাকা পুরি আছে এটা ইতালি সিতালি ঘুরি আছে সো অল আর ফ্রম ইতালি নো ইতালি ওকে সুইজারল্যান্ড নো দ্যাটস এ নাইস প্লেস ল্যান্ড জাপান নো নো ইউ আর নট ফ্রম জাপান ভাল লাগিছে মানে গাড়ি গিলা কো দেখিছো গাড়ি গিলা কো দেখা হৈছে নহয় নে মানে কি অনুভৱ কৰিছে আপুনি আপুনি এটা কথা চিন্তা কৰিছেনে এওঁলোকে জীৱনটো কিমান ধুনীয়াকৈ এনজয় কৰিছে আজি এটা এওঁলোকৰ বয়স চাওক কিমান বছৰ আচ্ছা ডাঙৰ কথাটো হ'ল কি এওঁলোকৰ এজবিলাক সকলোৰে মানে 50ৰ ওপৰত হয় তো এইটো এজত মানে এইবিলাক বাইক লৈ থাকচোন ইমান ডাঙৰ ডাঙৰ বুলেট লৈ কিনে অহাটো মানে অসম্ভৱ কথা আমাৰ নৰ্মেল মানুহৰ কাৰণে মই সেই ফৰেইনাৰকেইডালত ভিডিঅ' বনাই আছিলোঁ হঠাৎ এওঁ মানে ফোন কৰি গ'লে এওঁৰ বোলে পেটৰ বিষটো অকণমান বেছি হৈছে কাৰণ যোৱাকালিৰ পৰা এওঁৰ পেটৰ বিষটো অকণমান ষ্টাৰ্ট হৈছিলে তো সেইকাৰণে ভাবিছোঁ এতিয়া ডক্তৰ তাত এবাৰ দেখাই দিওঁ কাৰণ এইখিনি সময়ত গমো নাপায় ন ক'ৰ পৰা কি কেনেকৈ মানে কি ধৰণৰ পেটৰ বিষবিলাক ষ্টাৰ্ট হয় সেইকাৰণে ভাবিছোঁ এবাৰ ডক্তৰক দেখাই দিওঁ যাবানে এতিয়া ডক্তৰ তাত হা বোলা বোলা তল পেটটো বিষাই আছে নে কেনেকুৱা মানে হস্পিটেল মানে অকণমান চেক আপত লৈ যাওঁ অকণমান বিষটো অকণমান বেছি হোৱা যেন হৈছিলে বোলে এইকাৰণে আহা পাবা পাবা জলদি আহা হস্পিটেল আহি পালো আৰু গা এওঁৰ যিহেতু গাটো মানে বহুত বেছি বেয়া হৈছে লগতে অকণমান বিষো উঠি আছে বোলা এতিয়া ডক্তৰে কি বা কয় কি নকয় মানে লেবাৰ পেইনো হ'ব পাৰে এইখিনি সময়ত গম নাপায়তো কি কয় সেইকাৰণে ভাবিছোঁ এবাৰ ডক্তৰক চেক আপ কৰি লৈ আহোঁ কি কয় কি নকয় এতিয়া মানে হস্পিটেল বুলি ক'লে হ'লে ৰবা লাহে লাহে যোৱাচোন ইমান এনেকৈ চ' এইখনে আমাৰ ঘৰৰ ওচৰত থকা হস্পিটেল বৰ্তমান এইখনতে আমি দেখাই আছোঁ কিন্তু এতিয়া চাওঁ গুৱাহাটীতে যাব লগা হয় নেকি হস্পিটেলত গ'লোঁ আৰু ডক্তৰে কৈছে কি কিবা কিবি দুটামান টেষ্ট কৰিব দিছে সেইখিনি সময়তটো এনেকুৱাকৈ মানে টেষ্ট চেষ্টটো কৰাই থাকিবই লাগিব আৰু লগতে এতিয়া মানে ইণ্টাৰনেল যিবোৰ পেইন হয় সেইবিলাক গমো নাপায় সেইকাৰণে এতিয়া হৈছোঁ স্কেনিংটো আৰু প্লাছ যিখিনি পৰিখন স্কেনিংটোৱে আল্ট্ৰাচাউণ্ড বুলি কয় স্কেনিংটো বেলেগ আল্ট্ৰাচাউণ্ডো বেলেগ হয় তো এতিয়া থাইৰয়ড আৰু যি হিমগ্ল'বিন পৰীক্ষা কৰিব দিছে সেইখিনি অকণমান পৰীক্ষা কৰি লৈ আহোঁ আৰু এতিয়া ভাবিছোঁ আমি থাইৰয়ডৰে চুগাৰ প্ৰেচাৰ চেচাৰো অকণমান চাই ল'ব লাগিব মেইনলি থাইৰয়ড আৰু চুগাৰ আৰু হিমগ্ল'বিনটো চাব লাগিব মানে টেষ্ট চেষ্ট পৰীক্ষা কৰিব যিহেতু ভয় কৰে ভয় নকৰিবা আৰু এতিয়া অভ্যাসে হৈ গৈছে হয়নে নহয় ব্লাড
বাকি জিয়ানক বেছি মেজর একো হোৱা নাই বুলি কৈছে ডক্টৰে। ৰবা ইতে পে মাছ আছে আজি আপেল বিট তাতে আকৌ ডক্টৰহে হ'ব ওলাইছিল টেষ্ট চেষ্ট কৰি আহিলোঁ যিহেতু ডক্টৰে ডাব নাৰিকলৰ পানী খাব দিছে বেছিকৈ সেইকাৰণে এতিয়া ডাব নাৰিকল কিনি আনিলোঁ এতিয়া আমাৰ যদি ঘৰত থাকিলে হয় ভালেই আছিল আৰু নহয় ডা নাৰিকল নাই এতিয়া ডাব নাৰিকল কিনিছোঁ এতিয়া পানী আছেনে নাই মই সেইটোৱে গম পাওঁ লৰিছেনে নলৰিছে কি বা হৈছে বোলাচোন থৈ দিয়া ডক্টৰে কি ক'লে আপোনালোকৰ ঘৰত গৈ কিনে বাৰু ভালকৈ বুজাই আছোঁ বা কৈ আছোঁ মোৰ ভুলৰ কাৰণে হৈছে তোমাৰ ভুলৰ কাৰণে হৈছে সেইকাৰণে নিজৰ অলপ কেয়াৰ লৈ থাকিব লাগে চব কথাতে A few moments later বন্ধুৰ এতিয়া ডক্টৰৰ পৰা আহিলোঁ আৰু ডক্টৰে মানে কৈছে আৰু অকণমান গেছৰ প্ৰব্লেম হোৱা বুলি কাৰণ মাজতে অকণমান ফাষ্টফুড এওঁ মোক নোখোৱাকৈ খাইছে মাকৰ ঘৰত যাই পিনে আল্ট্ৰাচাউণ্ড কৰিছো আল্ট্ৰাচাউণ্ডত সব ক্লিয়াৰ একো প্ৰব্লেম দেখুৱা নাই তাৰপিছত ভাবিছে আৰু যিহেতু কনষ্টিপেচনৰ প্ৰব্লেম আছে সেইকাৰণে ডক্টৰে কৈছে চাগে কনষ্টিপেচনৰ কাৰণে যিহেতু তল পেটটোত মোৰ বহুতখিনি বিষ হৈছিলে একদম চাৰ্ফ পেইন যিটোহে মানে বিষাইছিলে একদম লেবাৰ পেইনৰ নিচিনা আৰু এইখিনি সময়ত যিহেতু বহুতৰ ফলছ লেবাৰ পেইনো হয় মানে সময়ৰ আগতে কিছুমানৰ বহুত বেছি পেট বিষাইছোঁ সেইটোকে ফলছ লেবাৰ পেইন বুলি কয় কিবা সেনেকৈ ক'লে ডক্টৰে ডক্টৰে সেনেকৈ ভাবিছিলে কিন্তু সেনেকুৱা নহয় আল্ট্ৰাচাউণ্ডত যিহেতু চব ক্লিয়াৰ আহিছে কনষ্টিপেচনৰ কাৰণে বহুত বেছি বিষায় আৰু অকণমান ব্লটিং টাইপ হৈছিলে সেইকাৰণে ভাবিছে আৰু যে এইটোৰ কাৰণে হৈছে বুলি বাকী মেজৰটো একো দেখা নাই তেনেকৈ ক'লে এতিয়া ভালকৈ খাব দিছে নিৰামিষ দুদিনমান তাকে মোৰে ভুল হয় কাৰণ মই অকণমান মাছ মাংস বেছিকৈ খাইছিলোঁ এইকেইদিন কাৰণ বহুত দিন আগৰ পৰা খোৱা নাছিলোঁ যে সেইকাৰণে অকণ ইচ্ছাও যায় দিয়কচোন খাবলৈ সেইকাৰণে খোৱাৰ কাৰণে সেনেকুৱা হ'ল আৰু এই থাইৰয়ডটো চেক কৰিলোঁ থাইৰয়ডটো বৰ্তমান লাহে লাহে অকণমান বাঢ়ি আছে যে বহুত বাৰু বেছি হোৱা নাই অকণমান বাঢ়ি আছিলে সেইকাৰণে আপোনালোকে আগৰ ভিডিঅ'টোত কৈছিলোঁৱে চাগে যে মাৰোৱাৰী মেটাৰনিটিত যেতিয়া গৈছিলোঁ তেওঁ ডক্টৰজনে দীপক কলিতা ছাৰে মোক দুটাকে ড'জ দিছিলে মানে 50 mcg খাই আছোঁ বৰ্তমান বহুত হেভি ড'জ সেইকাৰণে মাথা চাথা ঘূৰাই থাকে সেইকাৰণে মানে এইকেইদিন কি হৈছে ৰেগুলাৰ মই যিহেতু যেতিয়াৰ পৰা থাইৰয়ডটো এই দুটা দুটাকে খুৱাইছোঁ 50 mcg এতিয়া মানে মাথাটো অকণ বিষাই থকা হৈছে সেইকাৰণে বেলেগ বাৰু এতিয়ালৈ একো টেনশ্যন নাই বুলিয়ে কৈছে ডক্টৰে কিন্তু অকণ মূৰ চুৰ বিষাই থাকিলে বা বেছি উইক লাগিলেতো নিজে অশান্তি হয় ন যে কি হ'ল বুলি আগৰ পৰা সেনেকুৱা মোৰ একো প্ৰব্লেম হোৱা নাছিলে এই দুদিনমানৰ পৰা এনেকুৱা হৈছে তাকে এতিয়া আশা কৰিছোঁ যেন চব ভালে কুশলে হয় আপোনালোকেও প্লিজ মোক আশীৰ্বাদ দিব প্ৰে কৰিব যেন ভালে কুশলে এই জাৰ্ণিটো ধুনীয়াকৈ কমপ্লিট হয় আৰু বেছিদিন নাই বাৰু এইকেইটা দিনে যাতে ধুনীয়াকৈ আমি মানে পাৰ কৰিব পাৰোঁ বাকী যিয়ে নহওক এতিয়া মানে ডক্টৰে যিখিনি কাম কৰিব দিছে যিখিনি খাব যেনেকৈ খাব দিছে এনেকৈ খালেই হ'ল কাৰণ মই ক'লেতো বেছি নুশুনে কাৰণ এওঁ বেছি মোতকৈ জানা হয় এইটোহে গ'ল এইটো আকৌ কিনি আনিব লাগিব এতিয়া তাকেতো যিবিলাক বস্তু নানো যিবিলাক বস্তু মানে নাই ঘৰত সেইবিলাক বস্তুহে লাগে যিবিলাক বস্তু আছে সেইবিলাক নাখায় এতিয়া কি কৰিব উপায়টো নাই সেইখিনি সময়ততো এনেকে আৰু বেছি গালি চালিও পাৰি থাকিব নোৱাৰি ভাল পালে আৰু আজি ভাবিছিলো কিবা অলপ কৰিম বুলি কিন্তু মানে হঠাৎ যেতিয়া ঘৰ আহি গম পালো আৰু মানে পেটৰ বিষটো বেছিকে ষ্টাৰ্ট হৈছে সেইকাৰণে আৰু বাদ দিলো তো সেইটোৱে আছিলে আজিৰ ভিডিঅটো ডক্টৰকো দেখালো আপোনালোকক আপডেটটো জনাই দিলো যিহেতু জনাম বুলি আৰু বহুতে যিহেতু মই প্ৰেগনেঞ্চিত কি খাওঁ কি নাখাওঁ সেইবোৰ ৰুটিনটো সুধি আছে মই বাৰু বহুত জলদি আপোনালোকক দিম মই একে মেজৰ একে বহুত কিবা ভাল ৰুটিন ফ'ল' কৰা নাই মানে বহুত জানে বহুত কিন্তু ফ'ল' কৰাত কম কৰে এতিয়ালৈ এখন কিতাপ পঢ়িব দিছোঁ নাই পঢ়া মোবাইল খাই দিছে 3-4 মান মোবাইলৰ চাৰ্জ শেষ কৰি দিয়ে এইবিলাক কৰি আছে আৰু
ভাল পাইছো মই জি খাই আছে মই কম আৰু জি জি খাই আছে কি খাই আছে কব কমেন্টত তো আজি ভিডিওটো এখিনি আছিল মানে জীৱনটোত আমাৰ লগত কি কি ঘটি আছে ডেইলি লাইভত আপোনালোকক দেখাই আছো লগতে আপডেটটো দিলো এৰ কি স্ট্যাটাস আছে কি হৈছে কি হোৱা নাই বহুতে খুদি আছিলে আৰু পুৰণাবোৰেও দি থকা মৰমৰ কাৰণে বহুত বেছি ধন্যবাদ আৰু আপোনালোকে ইমান ধুনীয়া ধুনীয়া কমেন্ট দিয়ে বহুত ধুনীয়া সাপোর্ট কৰে তো বহুত বেছি ধন্যবাদ মেছেজ কৰে ফোন কৰে খবৰ সোধে সেইকাৰণে বহুত বেছি ভাল লাগে যিবোৰ ওচৰত আছে লগ কৰিব বিচাৰিছে নিশ্চয় আহিব বহুত বেছি ভাল লাগিব আমাৰ ঘৰত আৰু শেষত সকলোকে কবলো নমস্কাৰ জয় কনফাৰেন্স লাভ ইউ বাই বাই নেক্সট ভিডিঅত লগ পাম এটা ধামাকা হ'ব বাই